ধূলি কণা মই, কবি চন্দ্ৰধৰ বৰুৱা। যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰ কেনি হানি হ'ব, মৰিলোনে আছো মই এই কথাকেনো পৃথিৱীৰ কিমানে জানিব। মই মৰিলেও দিন গ'লে ৰাতি হ'ব, জোনবেলি ওলাই থাকিব, গছত ফুলিব ফুল, বতাহ বলিব, নিজবাটে নক্ষত্র ঘুরিব, আজিৰ দৰেই নীতি জগত চলিব, নাই তাত অকনো সংশয়, এই বিশ্ব সংসারর কোনো নিয়মরে লৰচৰ অলপো নহয়। মই নোহোৱাৰ বাবে এই জগতৰ কোনো কাম পৰি নাথাকিব, কামত বিভোৰ এই বিশাল বিশ্বই মই মৰা গমকে নেপাব, অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটি মাত্ৰ ধূলিকণা মই, মোৰ অবিহনে এই বিপুল সৃষ্টিৰ কেনিও অকণো হানি নাই।